ফোন নকৰিবা আৰু তুমি মোলে। কিন্তু কিয়? বাস নকৰিবা আৰু। ভাগি গল হঠাতে ক্ষণবোৰ সঁচাকৈ নিদাৰুণ জানানে, কিনো হৈ বিপাঙৰ কিনো হৈ বিৰহৰ জ্বলি ৰৈ জুই বেদনা, কাঢ়ি লয় সুখ সপোনে থাকো মই কেনেকৈ, বিধাতাই নিদিয়ে সকলো পাবলৈ, কিয়নো এনে হয় নাজানো, সঁচাকৈ বেদনাই বুকু ভৰে, থাকিমে তোমাৰ বাবে কোন